নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক চুবুৰীয়া বাংলাদেশত এখন নতুন চৰকাৰ গঠন হ'ল অন্তৰ্ব্তীকালীন চৰকাৰ যি চৰকাৰৰ নেতৃত্ব দিব মহ ড ডক্টৰ মহম্মদ ইউনুছে ডক্টৰ ইউনুছৰ নেতৃত্বত চৰকাৰখন গঠন হ'ল আৰু চৰকাৰখনে শপত ল'লে দেশখনৰ প্ৰধানমন্ত্ৰী মহম্মদ চাহাবুদ্দিনে শপত বাক্য পাঠ কৰালে কিছু সময়ৰ আগতে নিউজ এইটিন বা অন্য অন্যান্য সংবাদ মাধ্যমত শপত গ্ৰহণৰ যি দৃশ্য দৃশ্যৰ লাইভ সম্প্ৰ লাইভ টেলিকাষ্ট হৈছিলে আৰু ডক্টৰ ইউনিছ ইউনুছে শপত গ্ৰহণ কৰাৰ পিছতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইউনুছক অভিনন্দন জ্ঞাপন কৰে সমান্তৰালকৈ তেওঁ আহ্বান জনায় বাংলাদেশৰ যিসমূহ হিন্দু সম্প্ৰদায়ৰ লোক তেওঁলোকৰ ওপৰত যি নিৰ্যাতন চলিছে সেই নিৰ্যাতন বন্ধ কৰাৰো আহ্বান জনায় স্বাভাৱিক অৱস্থা নৰ্মেল চি যাতে সোনকালে ঘূৰি আহে প্ৰধানমন্ত্ৰী ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰেই কামনা কৰে এক্স যোগে এক বাৰ্তা প্ৰদান বাৰ্তা প্ৰেৰণ কৰে ডক্টৰ ইউনুছক উদ্দেশ্যি আৰু তেওঁক অভিনন্দন জ্ঞাপন কৰাৰ লগতে হিন্দুসকলৰ সুৰক্ষাৰ নিশ্চিতি নিশ্চিত কৰিবলৈ তেওঁক আহ্বান জনায় স্বাভাৱিক অৱস্থা ঘূৰি আহিবলৈ আহ্বান জনায় আৰু বাংলাদেশৰ লোকসকলৰ যি প্ৰত্যাশা সেই প্ৰত্যাশা ফুলফিল কৰাৰো আহ্বান জনায় আৰু তেওঁ লগতে কয় ইণ্ডিয়াই ভাৰতবৰ্ষই ভাৰতবৰ্ষ বাংলাদেশৰ সৈতে কাম কৰিব আৰু দুয়োখন দেশৰ মাজত দুয়োখন দেশৰ জনতাৰ মাজত যি এক শ্বেয়াৰ্ড এছপিৰেশ্যন আছে দুয়োখন দেশৰ জনতাৰ যি একে প্ৰত্যাশা সেইখন দেশৰ জনতা আৰু এইখন দেশৰ জনতাৰ সেই প্ৰত্যাশা ফুলফিল কৰাৰ দেশত ভাৰতবৰ্ষই বাংলাদেশৰ সৈতে মিলি কাম কৰিব সেই কথাও কয় আৰু দুয়োখন দেশৰ মাজত যাতে শান্তি স্থাপন হয় শান্তি বাহাল থাকে দুয়োখন দেশৰ লোক নিৰাপদে থাকে আৰু দুয়োখন দেশৰ মাজত যাতে উন্নয়ন হয় সেই কথাৰো নিশ্চিতি প্ৰদান কৰিছে ভাৰতবৰ্ষই অৰ্থাৎ হাছিনাৰ সময়ত ভাৰতবৰ্ষৰ বাংলাদেশৰ সৈতে যি আছিল সম্পৰ্ক আছিলে অনুৰূপ ধৰণে এতিয়াও ডক্টৰ ইউনুছৰ নেতৃত্বত যিখন চৰকাৰ সেই চৰকাৰৰ সৈতে বাংলাদেশৰ অনুৰূপ ধৰণৰে সম্পৰ্ক থাকিব সম্বন্ধ থাকিব সেই কথা সেই বাৰ্তা ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰদান কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠক অভিনন্দন জনোৱাৰ লগতে যদিও বা তেওঁ অভিনন্দনো জনাইছে হিন্দুসকলৰ সুৰক্ষাৰো তেওঁ আহ্বান জনাইছে স্বাভাৱিক অৱস্থা বা শান্তি ঘূৰিয়াৰো অহাৰো আহান জনাইছে সমান্তৰালকৈ ভাৰতবৰ্ষ যে কমিটেড বাংলাদেশৰ প্ৰতি পূৰ্ব সদৃশ আৰু দুয়োখন দেশৰ যি শ্বেয়াৰ্ড এছপিৰেচন সেই এছপিৰেশ্যন ফুলফিল কৰাত ভাৰতবৰ্ষৰ যে কমিটেড দায়বদ্ধ প্ৰতিশ্ৰুতিবদ্ধ সেই কথাও প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে তেওঁৰ মেছেজৰ মেছেজৰ যোগেদি ইংলিছত তেওঁ কৈছে ইণ্ডিয়া উইল ৰিমেইন কমিটেড টু ৱৰ্কিং উইথ বাংলাদেশ টু ফুলফিল দি চেয়াৰ্ড এছপিৰেশ্যন অফ বথ আৰ পিপলছ ফৰ পিচ চিকিউৰিটি এণ্ড ডেভেলপমেণ্ট সেয়া হৈছিল নৰেন্দ্ৰ মোদীৰ বাৰ্তা বাংলাদেশৰ নতুন চীফ এডভাইজৰ গৰাকীলৈ নতুন ৰাষ্ট্ৰৰ মুৰববীগৰাকীলৈ দ্বিতীয়টো প্ৰাসংগিক প্ৰশ্ন যি নতুন মন্ত্ৰীসভা গঠন হ'ল নতুন এডভাইজৰী বোৰ্ড গঠন হ'ল বা নতুন সেনাই কোৱাৰ দৰে নতুন যি অন্তৰ্বীকালীন চৰকাৰ গঠন হ'ল বাংলাদেশত শ্বেইখ হাছিনাৰ পদত্যাগৰ পিছত সংসদখন ডিজলভ ভংগ কৰাৰ পিছত সেই মন্ত্ৰীসভাত আমি জানো ডক্টৰ ইউনুছ আছে ইউনুছৰ বাদে কোন কোন আছে এই মন্ত্ৰীসভাত এগৰাকী হিন্দু প্ৰতিনিধিও আছে এগৰাকী চাকমা প্ৰতিনিধিও আছে বুদ্ধিষ্ট প্ৰতিনিধিও আছে এগৰাকী হিন্দু এগৰাকী বুদ্ধিষ্ট মহিলা আছে ছাত্ৰ সংগঠনৰ নেতা আছে সকলো আছে কিন্তু মন্ত্ৰীসভাৰ যিসকল মন্ত্ৰীসভা বা যিসকল ইণ্ট্ৰিম গভৰ্ণমেণ্টখনৰ যিসকলে দায়িত্ব লৈছে তেওঁলোকৰ ভিতৰত কিন্তু এজনো ছিজন পলিটিচিয়ান নাই এজনো ৰাজনীতিবিদ নাই সকলো যিসকল অন্তৰ্ভুক্ত হৈছে পোন্ধৰ ষোল্লজন ব্যক্তি সোতৰজন ব্যক্তি এই এই সোতৰজন ব্যক্তিৰ গোটেইকেইজন ব্যক্তিয়ে অন্যান্য খণ্ডত অন্যান্য খণ্ডত সফলতা অৰ্জন কৰি বাংলাদেশৰ নাম সুনাম বাংলাদেশৰ হৈ সুনাম অৰ্জন কৰিছে বাংলাদেশৰ ভিতৰতে দেশৰ ভিতৰতে তেওঁলোকে সুনাম অৰ্জন কৰিছে কিন্তু ছিজন পলিটিছিয়ান এজনো নাই যেতিয়া কোন কোন আছে প্ৰথমজন ব্যক্তিৰ নাম যদি মই উল্লেখ কৰোঁ তেওঁৰ নামটো হৈছে চালেহে চালেহ্দিন আহমেদ চালেহুদ্দিন আহমেদ ডক্টৰ ইউনিছ হৈছে চীফ এডভাইজৰ বাকীকেইজন হৈছে এডভাইজৰ ইণ্ট্ৰিম চৰকাৰখনৰ আৰু ডক্টৰ ইউনিছে ইতিমধ্যে স্পষ্ট কৰি দিছে যে তেওঁ বেছিদিন কেয়াৰটেকাৰ চৰকাৰ চলাবলৈ তেওঁ মন নাই সকলোকে আহ্বান জনাইছে শান্তি বাহাল ৰাখিবলৈ সকলোকে আহ্বান জনাইছে নিজ নিজ খণ্ডলৈ ঘূৰি যাবলৈ আৰু দেশ নিৰ্মাণ কৰিবলৈ ইত্যাদি ইত্যাদি গতিকে তেওঁ তিনিমাহৰ পৰা ছমাহ সময় কেয়াৰটেকাৰ চৰকাৰখন চলোৱাৰ তেওঁ এক পোষকতা কৰিছে তাৰপিছত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে নিৰ্বাচিত হ'ব চৰকাৰ এতিয়া কোন কোন আছিল ইউনিষ্টু হ'লেই চিফ এডভাইজৰ দুহেজাৰ ছয় চনত নবেল বঁটা লাভ কৰিছিল গ্ৰামীণ বেংকৰ প্ৰতিষ্ঠাপক মাইক্ৰ' ফাইনেন্স আৰু মাইক্ৰ' ফাইনেন্স বেংকৰ যি যি কনচেপ্ট বাংলাদেশত তেওঁৰ যোগেদি সূচনা হৈছিল যি কনচেপ্ট তাৰপিছত সমগ্ৰ ভাৰতবৰ্ষত বিয়পি পৰিছিল মহম্মদ ইউনিছৰ কথাটো ক'লোৱেই তাৰপিছত চালাহাউদ্দিন আহমেদ চালাহুদ্দিন আহমেদ হৈছে গভমেণ্ট গভৰ্ণৰ আছিলে প্ৰাক্তন গৱৰ্ণৰ বাংলাদেশ বেংকৰ প্ৰাক্তন গৱৰ্ণৰ বাংলাদেশ বেংক অৰ্থাৎ ভাৰতবৰ্ষৰ যি ৰিজাৰ্ভ বেংক ৰিজাৰ্ভ বেংক বাংলাদেশত বাংলাদেশ বেংক তেওঁ বাংলাদেশ বেংকৰ প্ৰাক্তন গৱৰ্ণৰ আছিলে গতিকে তেওঁ কোন আমি গম পালোঁ তাৰপিছত আছিফ নজৰুল আছিফ নজৰুল হৈছে ঢাকা বিশ্ববিদ্যালয়ৰ প্ৰফেচাৰ এজন পাব্লিক ইণ্টেলেকচুৱেল লগতে তেওঁ ঔপন্যাসিক দহখন উপন্যাস ৰচনা কৰিছে আৰু যি ছাত্ৰ আন্দোলনটো ছাত্ৰ আন্দোলনৰ তেওঁ এক প্ৰকাৰ এডভাইজাৰ আছিল বা এডভাইজাৰ আছিল বুলি এই মুহূৰ্তত ক'ব পৰা যায় গতিকে চালাহউদিন আহমেদ বেংকাৰ বাংলাদেশ বেংকৰ প্ৰাক্তন গভৰ্ণৰ তাৰপিছত আহিল আছিফ নজৰুল প্ৰফেচাৰ ঢাকা ইউনিভাৰ্চিটি তাৰপিছতে আহিলে আদিউল ৰেহমান খান তেওঁ মানৱ অধিকাৰ কৰ্মী মানৱ অধিকাৰৰ সৈতে তেওঁ জড়িত হিউমেন ৰাইটছ অৰ্গেনাইজেশ্যন যিটো আছে বাংলাদেশৰ সেই অৰ্গেনাইজেশ্যনটো ছেক্ৰেটেৰী জেনেৰেল তেওঁ তাৰপিছত আহিলে এ এফ হাছান আৰিফ তেওঁ পূৰ্বতে যি এখন কেয়াৰটেকাৰ চৰকাৰ আছিলে পূৰ্বতে হাছিনা অহাৰ পূৰ্বেই বা সেই কেয়াৰটেকাৰ চৰকাৰখনৰ তেওঁ এডভাইজাৰ আছিলে তেওঁ এজন অধিবক্তা এটৰ্নি তেওঁ এজন তাৰপিছত আহিল তৌহিদ আহমেদ তেওঁ আছিলে ফৰ্মাৰ ফৰেইন ছেক্ৰেটেৰী ডিপ্ল'মেট এজন বাংলাদেশ ফৰেন ছাৰ্ভিচেছৰ এজন সদস্য আছিলে এসময়ত আৰু বৰ্তমান কেয়াৰটেকাৰ চৰকাৰখনৰ কেয়াৰটেকাৰ বা ইণ্টেৰিয়াম চৰকাৰখনৰ তেওঁ এজন অন্যতম এডভাইজৰ তাৰপিছত আহোঁ ছৈদা ৰিজৱান হাছান তেওঁ হৈছে বাংলাদেশ এনভাইৰমেণ্টেল লয়াৰ এছ'চিয়েচনৰ চিফ একজিকিউটিভ গতিকে তেওঁ এনভাইৰমেণ্টেল লয়াৰ লয়াৰ বুলি এক প্ৰকাৰ ক'ব লাগিব সমান্তৰালকৈ তেওঁ ছুপ্ৰিম কোৰ্টৰ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা তাৰপিছত আহোঁ মহম্মদ নাহিদ ইছলাম মহম্মদ নাহিদ ইছলামে বিগত সময়ত শিৰোনাম দখল কৰিছিল কাৰণ নাহিদ ইছলাম আছিলে আন্দোলন কৰা ছাত্ৰ সংগঠনটোৰ নেতা নেতৃত্ব বহন কৰিছিল বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ নেতৃত্ব বহন কৰিছিলে তেওঁ এজন এডভাইজৰ হৈছে গতিকে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ নেতৃত্ব বহন কৰা ছাত্ৰ সমাজৰ এজন সদস্য মহম্মদ নাহিদ ইছলামো কিন্তু এডভাইজৰ পৰৱৰ্তী সময়ত যেতিয়া গণতান্ত্ৰিক প্ৰক্ৰিয়া উভতি আহিব নিৰ্বাচনৰ যোগেদি নাহিদ ইছলাম নিৰ্বাচনত অৱতীৰ্ণ হয় নে নহয় সেয়া লক্ষণীয় হ'ব কোনটো দলৰ পৰা তেওঁ নিৰ্বাচন খেলে যদিহে খেলে বা কেনেকৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নতুন দল খুলিব সেয়া লক্ষণীয় হ'ব ছাত্ৰ নেতা আৰু এজন আজি এডভাইজৰী ব'ৰ্ডত আছে তেওঁৰ নামটো হৈছে আছিফ মহম্মদ চাজিব ভূঞা নাহিদ আৰু আছিফ এই দুযোগৰাকী ছাত্ৰই নেতৃত্ব বহন কৰিছিল আজিৰ তাৰিখত তেওঁ যি এডভাইজৰী ব'ৰ্ড ইণ্টিৰিম গভমেণ্টৰ সদস্য তাৰপিছত অন্য এজন অন্যতম সদস্য হৈছে ব্ৰিগেডিয়াৰ জেনেৰেল এম চাখাৱ হুছেইন তেওঁ হৈছে ফৰ্মাৰ ইলেকশ্যন কমিশ্যনাৰ ব্ৰিগেডিয়াৰ জেনেৰেল এম চাখাৱ হুছেইন তেওঁ মিলিটেৰী এজন সেনাৰ বিষয়া আছিল আৰু লগতে তেওঁ ইলেকশ্যন কমিশ্যনাৰ আছিল গতিকে নিৰ্বাচন পৰিচালিত কৰাত তেওঁৰ ভূমিকা আছিল বিগত সময়ত অনাগত সময়ত ইন অন্তীকালীন চৰকাৰখনৰ যেতিয়া কাৰ্যকাল সমাপ্ত হ'ব নিৰ্বাচন পতাৰ সময় আহিব এওঁ অৱদান আগবঢ়াব পাৰিব এতিয়া আহোঁ আন এজন অন্যতম এডভাইজৰ অন্তৱৰ্তীকালীন চৰকাৰৰ অন্যতম এডভাইজৰ তেওঁৰ নামটো হৈছে সুপ্ৰদীপ চাকমা তেওঁ হৈছে ফৰ্মাৰ চেয়াৰমেন চিতাগং হিল ট্ৰেক ডেভেলপমেণ্ট বৰ্ডৰ তেওঁৰ হৈছে প্ৰাক্তন অধ্যক্ষ গতিকে চাকমা বুদ্ধিষ্ট সম্প্ৰদায়ৰ এজন লোকক মন্ত্ৰীমণ্ডলত বা এডভাইজাৰী ব'ৰ্ডত স্থান দিয়া হৈছে এক বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে ডক্টৰ ইউনিছে যে এই মন্ত্ৰীমণ্ডল ছেকুলাৰ বা এই মন্ত্ৰীমণ্ডলত সংখ্যালঘু সম্প্ৰদায়ৰো অংশীদাৰিত্ব আছে এই বাৰ্তাৰ যোগেদি তেওঁ দেশখনত বিক্ষিপ্ত ৰূপতেই হওক বা পৰিকল্পিত ৰূপতেই হওক সংখ্যালঘুৰ ওপৰত যি অত্যাচাৰ চলিছে এই অত্যাচাৰ বন্ধ কৰাৰ এক ইংগিত এক বাৰ্তা দিব বিচাৰিছে তাৰপিছত আহোঁ ফৰিদা আখতাৰ তেওঁ হৈছে একজিকিউটিভ ডাইৰেক্টৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অল্টাৰনেটিভছ তেওঁ গৱেষণাৰ সৈতে জড়িত আৰু এডভকেচিৰ সৈতে জড়িত তেওঁকো আজি স্থান দিয়া হৈছে অন্তৱৰ্তীকালীন চৰকাৰক এজন হিন্দু হিন্দু ব্যক্তিয়েও অন্তৰ্বীকালীন চৰকাৰখনত ইণ্টাৰিম গভৰ্ণমেণ্টখনত স্থান পাইছে তেওঁ হৈছে ডক্টৰ বিধান ৰঞ্জন ৰয় ফৰ্মাৰ ডাইৰেক্টৰ অফ নেশ্যনেল ইনষ্টিটিউট অৱ মেণ্টেল হেল্থ মেণ্টেল ফৰ্মাৰ ডাইৰেক্টৰ অফ নেচনেল ইনষ্টিটিউট অৱ মেণ্টেল হেল্থ নেশ্যনেল ইনষ্টিটিউট অৱ মেণ্টেল হেল্থৰ তেওঁ প্ৰাক্তন নিৰ্দেশক প্ৰাক্তন সঞ্চালক ক্ষমা কৰিব প্ৰাক্তন সঞ্চালক ডক্টৰ বিধান ৰঞ্জন ৰয় আৰু মেণ্টেল হেল্থৰ ক্ষেত্ৰত বহু কামেই তেওঁ বাংলাদেশত কৰিছে গতিকে তেওঁক স্বীকৃতি প্ৰদান কৰা হৈছে এজন হিন্দু সদস্যক ৰখা হৈছে যিখন দেশত দহ শতাংশ হিন্দু ওৱান পইণ্ট ফাইভ ক্ৰোৰ এক দশমিক পাঁচ কোটি জনসংখ্যা হিন্দু সেইখন দেশৰ অন্তৰ্ব্তীকালীন চৰকাৰখনত কিন্তু এজন হিন্দু প্ৰতিনিধি আছে গতিকে ডক্টৰ ইউনিছৰ নেতৃত্বত মন্ত্ৰীমণ্ডলত এক ছেকুলাৰ কেৰেক্টাৰটো দিয়া হৈছে এতিয়া সমান্তৰালকৈ এওঁলোকৰো হিন্দু আৰু বুদ্ধিষ্টসকলৰো অংশীদাৰিত্ব প্ৰদান কৰা হৈছে গতিকে এগৰাকী বুদ্ধিষ্ট আছে এগৰাকী হিন্দু আছে তেৰ নম্বৰজন সদস্য হৈছে এডভাইজৰ হৈছে খালিদ হাছান তেওঁ হৈছে ফৰ্মাৰ নাইব আমিৰ অফ হেফাজত ইছলাম বাংলাদেশ অৰ্থাৎ এগৰাকী ৰিলিজিয়াছ ব্যক্তিকো এগৰাকী ধৰ্মৰ সৈতে জড়িত সংগঠন পৰিচালনা কৰা ব্যক্তিকো মন্ত্ৰীমণ্ডলত স্থান দিয়া হৈছে মহিলাও আছে নুৰজাহান বেগম নুৰজাহান বেগমৰ স্থান দিয়া হৈছে এগৰাকী মহিলা গতিকে মহিলাৰ অংশীদাৰিত্বও ডক্টৰ ইউনিছে সুনিশ্চিত কৰিছে সুনিশ্চিত কৰিছে তেওঁ হৈছে ফৰ্মাৰ মেনেজিং ডাইৰেক্টৰ গ্ৰামীণ বেংক গ্ৰামীণ বেংকৰ এম ডি প্ৰাক্তন এম ডিকো স্থান প্ৰদান কৰা হৈছে ইউনিছেই গ্ৰামীণ বেংকৰ প্ৰতিষ্ঠাপক ঊনৈছশ তিৰাশী চনত ডক্টৰ ইউনিছে গ্ৰামীণ বেংক প্ৰতিষ্ঠা কৰিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰত পি এইচ ডি ডিগ্ৰী গ্ৰহণ কৰাৰ পিছত তেওঁ পুনৰ ঊনৈছশ বাসত্তৰ চনত মই যদি ভুল কৰা নাই বাংলাদেশলৈ ঘূৰি আহিছিল ঘূৰি আহি গ্ৰামীণ বেংক তিৰাশী চনত প্ৰতিষ্ঠা কৰিছিল তেওঁৰ উদ্দেশ্যটো আছিলে দৰিদ্ৰ লোকসকলক অৰ্থনৈতিক ক্ষমতা প্ৰদান কৰা দৰিদ্ৰ লোকসকলে কিবা এটা যদি কৰিব বিচাৰে কিবা এটা কাম আৰম্ভ কৰিব বিচাৰে ব্যৱসায় আৰম্ভ কৰিব বিচাৰে তেওঁলোকৰ হাতত মূলধন নাথাকে আৰু তেওঁলোকক কোনো বেংকেই লোন নিদিয়ে কোনো বেংকেই ঋণ নিদিয়ে গতিকে মাইক্ৰ' ফাইনেন্স আৰু মাইক্ৰ ক্ৰেডিটৰ ব্যৱস্থাৰ যোগেদি তেওঁ সেই দৰিদ্ৰ লোকসকলক লোন দিয়াৰ ব্যৱস্থা কৰিলে যি লোন কম এমাউণ্টৰ হ'লেও সেই লোনৰ যোগেদি তেওঁলোকে দৰিদ্ৰ লোকসকলে ব্যৱসায় প্ৰতিষ্ঠান বা অন্যান্য উদ্যোগ প্ৰতিষ্ঠান কৰিলে আৰু যি উদ্যোগ আৰু যি ব্যৱসায়ৰ যোগেদি তেওঁলোকে যি উন্নয়ন তেওঁলোকৰ যি উন্নয়ন ত্বৰান্বিত হ'ল গতিকে তেওঁ যি এক কনচেপ্ট আৰম্ভ কৰিলে বাংলাদেশত সেই কনচেপ্টৰ যোগেদি বাংলাদেশৰ লাখ লাখ দৰিদ্ৰ লোকৰ উত্তৰণ ঘটিলে আৰু এই গোটেই প্ৰক্ৰিয়াটোত তেওঁ কেতিয়াও কোনো ধৰণৰ গ্ৰামীণ বেংকৰ পৰা দৰমহা লোৱা নাছিল পইচা লোৱা নাছিল নিঃস্বাৰ্থভাৱে এই কাম কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত তেওঁ দুহেজাৰ ছয় চনত তেওঁক নবেল বঁটা প্ৰদান কৰা হৈছিল কিন্তু এইজন ব্যক্তিকে বিভিন্ন সময়ত হাৰাশাস্তি কৰিছিল শ্বেইখ হাছিনাই হাৰাশাস্তি কৰিছিল তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছিল লেবাৰ ল ভায়লেট কৰা বুলি তাৰপিছত তেওঁক জেলত ভৰোৱাৰ চেষ্টা কৰা হৈছিল ইত্যাদি ইত্যাদি কামবোৰ কৰি হাৰাশাস্তি কৰা হৈছিল তেওঁ কিন্তু দুহেজাৰ সাত চনত এটা ৰাজনৈতিক দল খোলাৰ কথা আছিলে কিন্তু সেই ৰাজনৈতিক দল খোলাৰ পিছত এই দলটোত তেওঁ সক্ৰিয় হৈ নাথাকিলে যি কি নহওক তেওঁক এইবাৰ দায়িত্ব দিয়া হৈছে বাংলাদেশত এখন গণতান্ত্ৰিক চৰকাৰ গঠন কৰাৰ কিমানলৈকে তেওঁ সফল হয় সেয়া হ'ব লক্ষণীয় গতিকে গ্ৰামীণ বেংকৰো তেওঁৰ পুৰণি সতীৰ্থ এগৰাকী এইবাৰ এডভাইজৰী ব'ৰ্ডত আছে নুৰজাহান বেগম তেওঁৰ নাম তাৰপিছত আৰু বাকী থাকিলে আৰু বাকী থাকিলে দুজন চৈধ্য পোন্ধৰ নম্বৰগৰাকী হৈছে শাৰমিম মুৰ্ছিদ চিফ এক্সিকিউটিভ অফিচাৰ অফ ব্ৰাটি ব্ৰতী হৈছে এটা এন জি অ' ব্ৰতি এন জি অ'ৰ তেওঁৰ চি ই শাৰমিন মুৰ্ছিদ ষোল্ল নম্বৰগৰাকী হৈছে ফাৰুক এ আজম বিৰ প্ৰতীক ডেপুটি কামাণ্ডাৰ অপাৰেচন জেকপট ডিউৰিং লিবাৰেচন ৱাৰ চেলিব্ৰেটেড ফৰ হিজ ৰোল ইন ক্ৰাপ কাণ্ট্ৰিজ ইণ্ডিপেণ্ডেণ্ট মুভমেণ্ট এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ ফাৰুক এ আজম বীৰ প্ৰতীক ডেপুটি কামাণ্ডাৰ অপাৰেচন জেকপট এনে এজন ব্যক্তিক সুমুৱাই লোৱা হৈছে অন্তৰ্ভুক্ত কৰা হৈছে যিজন ব্যক্তি বাংলাদেশ মুক্তিযুদ্ধৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত মুক্তি বাহিনীৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত দেশৰ যি স্বাধীনতা সংগ্ৰাম সংগ্ৰামৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত গতিকে এক বাৰ্তা ডক্টৰ ইউচুফে দিব বিচাৰিছে বুদ্ধিষ্ট থাকিলে হিন্দু থাকিল মহিলা থাকিল ধৰ্মীয় সংগঠনৰ প্ৰতিনিধি থাকিল এন জি অ'ৰ প্ৰতিনিধি থাকিল সেনা বাহিনীৰ লোক থাকিলে ইলেক ফৰ্ম ফৰ্মাৰ প্ৰাক্তন ইলেকশ্যন কমিশ্যনাৰ থাকিলে তাৰ সমান্তৰালকৈ মুক্তি বাহিনীৰো সদস্য অন্তৰ্ভুক্ত হৈছে যি মুক্তি বাহিনীৰ নেতৃত্ব দিছিল বংগবন্ধু শ্বেখ মুজিবুৰ ৰেহমানে যি বংগবন্ধুৰ কন্যা পুত্ৰী জীয়ৰী শ্বেইখ হাছিনাই পোন্ধৰ বছৰ বাংলাদেশ শাসন কৰাৰ পিছত গণবিক্ষোভৰ বলি হৈ বাংলাদেশ পলায়ন বাংলাদেশ এৰি পলায়ন কৰিবলগীয়া হ'ল ষোল্ল নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ গতিকে প্ৰথম যি মুক্তিযোদ্ধাসকলৰ যি অৱদান ঊনৈছশ এসত্তৰ চনত বা বংগবন্ধুৰ যি অৱদান সেই অৱদানক কিন্তু ডক্টৰ ইউচুফে নস্বাদ কৰিব বিচৰা নাই সেনাৰ যিধৰণে ভবা হৈছিল প্ৰেজেঞ্চ থাকিবই অন্তৰ্ব্তীকালীন চৰকাৰখনত প্ৰেজেঞ্চ কিন্তু সেইধৰণে সেনাৰ উপস্থিতি এই তালিকাখনত দেখা পোৱা নগ'ল বিদেশৰ পৰা আহি ডক্টৰ ইউনুছে সেনা প্ৰধানগৰাকীক সাক্ষাৎ কৰিলে তেওঁলোকৰ তেওঁৰ সৈতে আলোচনাত মিলিত হৈ তালিকাখনত সহমত গ্ৰহণ কৰি তাৰপিছত শপতগ্ৰহণৰ দিশে ডক্টৰ ইউনুছ আৰু বাকীসকল এডভাইজৰ উপদেষ্টা শপত গ্ৰহণৰ দিশে আগবাঢ়িল কিন্তু সেনাৰ অৱস্থিতি সেনাৰ অৱস্থিতি বা সেনাৰ প্ৰেজেঞ্চ এই তালিকাখনত দেখা পোৱা নগ'ল কেৱল মাত্ৰ এজন প্ৰাক্তন সেনা বিষয়াই ব্ৰিগেডিয়াৰ জেনেৰেল এম চাখাৱ হুছেইন তেওঁ সেনা বিষয়েও সমান্তৰালকৈ প্ৰাক্তন নিৰ্বাচন আয়ুক্ত গতিকে এইখন আমাৰ হাতত তালিকা আহি পৰিছে এই সকলোৱে শপত লৈছে ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনৰ যোগেদি যিসকল এতিয়া সংযুক্ত হৈছে তেওঁলোকৰ কাৰণে সংক্ষেপত পুনৰ তালিকাখন কৈ দিছোঁ তালিকাখনত আছে ছালাহাবুদিন আহমেদ তেওঁ প্ৰাক্তন গৱৰ্ণৰ বাংলাদেশ বেংক আছিফ নজৰুল ঢাকা ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ অধীৰ ৰঞ্জন খান মানৱ অধিকাৰ কৰ্মী হাছান আৰিফ এটৰ্নি তৌহিদ হুছেইন প্ৰাক্তন ফৰেন ছেক্ৰেটেৰী বিদেশ সচিব ছৈয়দা ৰিজৱান হাছান উচ্চতম ন্যায়ালয়ৰ লয়াৰ মহম্মদ নাহিদ ইছলাম ছাত্ৰ সংগঠনৰ নেতা যি ছাত্ৰ সংগঠনে নেতৃত্ব বহন কৰিছিলে আন্দোলনৰ বৰ্তমান যিটো আন্দোলন হৈ গ'ল আছিফ মহম্মদ চাজিব ভূঞা ছাত্ৰ সংগঠনৰ নেতা ব্ৰিগেডিয়াৰ জেনেৰেল এম চাখাৱট সেনা বিষয়া তথা প্ৰাক্তন নিৰ্বাচন আয়ুক্ত সুপ্ৰদীপ চাকমা চিতাগং ডেভেলপমেণ্ট বৰ্ডৰ প্ৰাক্তন অধ্যক্ষ সমান্তৰালকৈ বিধান ৰঞ্জন ৰয় বিধান ৰঞ্জন ৰয় হৈছে নেশ্যনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থৰ তেওঁৰ প্ৰাক্তন সঞ্চালক আৰু মেণ্টেল হেল্থৰ দিশত তেওঁ বাংলাদেশত যথেষ্ট কাম কৰিছে নুৰজাহান বেগম প্ৰাক্তন জি এম ডি গ্ৰামীণ বেংক তাৰ সমান্তৰালকৈ শেষৰজন যি সদস্য শেষৰ সদস্যজন ক'লোৱেই মুক্তিযোদ্ধা বাংলাদেশ লিবাৰেচন ৱাৰ ৱাৰৰ সৈতে জড়িত ছাৰমি মুৰ্ছিদ হ'ল এন জি অ' ৱৰ্কাৰ ফৰিদা আখতাৰ ফৰিদা আখতাৰো সেই ধৰণৰ ফৰিদা আখতাৰো হৈছে সেই ধৰণৰ এন জি অ' এক্টিভিষ্ট গতিকে সেইধৰণেৰে ডক্তৰ ইউচুফে ডক্টৰ ইউনুছে মন্ত্ৰীসভাখন গঠন কৰিছে প্ৰথম তেওঁলোকৰ প্ৰত্যাহ্বান স্বাভাৱিক অৱস্থা ঘূৰাই অনাটো দ্বিতীয় প্ৰত্যাহ্বান সংখ্যালঘুসকলক সুৰক্ষা প্ৰদান কৰাটো যি সেই প্ৰত্যাহ্বান কিন্তু তেওঁলোকে অভাৰকাম কৰিবই লাগিব সংখ্যালঘুসকলক এশ শতাংশই ডক্টৰ ইউনুছৰ নেতৃত্বৰ অন্তৰ্বীকালীন চৰকাৰখনে প্ৰদান কৰিবই লাগিব সেনাই কিমান সহায় কৰে আৰক্ষীয়ে কিমান সহায় কৰে লক্ষণীয় হ'ব প্ৰতিশ্ৰুতি দিছে সেনা আৰক্ষীয়ে সহায় কৰিম বুলি আৰু তাৰপিছত অন্তৱৰ্তীকালীন চৰকাৰখন এনে পৰিস্থিতিৰ সূচনা কৰিব লাগিব বাংলাদেশত যি পৰিস্থিতিৰ যোগেদি অনাগত সময়ত ইলেকশ্যন অনুষ্ঠিত কৰিব পৰা যায় নিৰ্বাচন অনুষ্ঠিত কৰিব পৰা যায় ইতিমধ্যে সুৰ সলাইছে শ্বেইখ হাছিনাৰ পুত্ৰ জয়ে ছাজিবেদ জয়ে তেওঁ কৈছে গণতান্ত্ৰিক ব্যৱস্থা বাংলাদেশত ঘূৰি আহিলেই তেওঁ মাতৃ পুনৰ বাংলাদেশলৈ ঘূৰি যাব বৰ্তমান কিন্তু মাতৃ সাজিব মাতৃ শ্বেইখ হাছিনা দিল্লীতে আছে তৃতীয়খন দেশলৈ তেওঁ যোৱা নাই তৃতীয় তৃতীয় কোন এখন দেশলৈ তেওঁ যাব সেয়াও এই সময়ত নিশ্চিত হোৱা নাই বিভিন্ন দেশে কিন্তু তেওঁৰ এণ্ট্ৰি বন্ধ কৰিছে আজিৰ যি শপতগ্ৰহণ অনুষ্ঠান শপতগ্ৰহণ অনুষ্ঠানত বি এন পিৰ নেতৃত্ব আছিলে তাৰ সমান্তৰালকৈ জামাতৰ নেতৃত্ব আছিল জামাতে ইছলামৰ নেতৃত্ব আছিল জাতীয় পাৰ্টীৰ নেতৃত্ব আছিলে আৰু যি বংগভৱন ৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতি ভৱনৰ সমকক্ষ ভাৰতৰ ৰাষ্ট্ৰপতি ভৱনৰ সমকক্ষ যি বংগভৱন বংগভৱনত এই অনুষ্ঠান অনুষ্ঠিত হৈছিলে আৱামী লীগৰ নেতৃত্ব প্ৰতিনিধি কিন্তু এই অনুষ্ঠানত আজি উপস্থিত নাছিলে অনাগত সময়ত যি নিৰ্বাচন হ'ব ইণ্টি এম চৰকাৰখনে পৰিৱেশৰ সৃষ্টি কৰাৰ পিছত সেই নিৰ্বাচনত আৱামী লীগে প্ৰতিনিধিত্ব প্ৰতিদ্বন্দ্বিতা কৰে নে নাই সেয়া লক্ষণীয় হ'ব সেই নিৰ্বাচনো যদি ওৱান চাইডেড হয় কেৱল মাত্ৰ বি এন পি দলেই থাকে আন দল নাথাকে তেতিয়াও কিন্তু সুস্থিৰ গণতন্ত্ৰ ঘূৰি আহিছে বুলি ক'ব পৰা নাযায় প্ৰিয়দৰ্শক বাংলাদেশৰ প্ৰতিটো বাতৰি আপোনালোকক আমি প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো বাতৰি বাতৰি আকাৰে আৰু বিশ্লেষণ আকাৰে জনাই আছিলোঁ আপোনালোকেও আমাক আমাৰ এই বিশ্লেষণৰ বাতৰিৰ সৈতে সংযুক্ত হৈছে আপোনালোক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত সোমাই আৰু আপোনালোকে মন্তব্য কৰি আছে পুনৰ আহ্বান জনাম আমাৰ এই বৰ্ত এই বিশ্লেষণটো কেনে পালে আমাক জনাবলৈ মন্তব্য দিবলৈ প্ৰত্যুত্তৰ দিবলৈ আপোনালোকৰ বিশ্লেষণ আপোনালোকৰ আমাৰ বিশ্লেষণৰ ওপৰত কৰা মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি তাৰ সমান্তৰালকৈ আপোনালোকৰ পৰা জানিব বিচাৰিম ডক্টৰ ইউনুছৰ নেতৃত্বত গঠন হোৱা এই নতুন মন্ত্ৰীমণ্ডলে বা নতুন উপদেষ্টা মণ্ডলীয়ে বাংলাদেশত যি অচলা অৱস্থা সেই অচলা অৱস্থা সমাপ্ত কৰিব পাৰিবনে স্বাভাৱিক অৱস্থা ঘূৰাই আনিব পাৰিবনে ভাৰতৰ সৈতে তেওঁলোকৰ সম্পৰ্ক কেনেকুৱা হ'ব প্ৰধানমন্ত্ৰী ইতিমধ্যে ডক্টৰ ইউনিছক অভিনন্দন জ্ঞাপন কৰিছে ভাৰতৰ সৈতে তেওঁলোকৰ সম্পৰ্ক কেনেকুৱা হ'ব অতি সম্প্ৰতি ভাৰত বিৰোধী এক চেণ্টিমেণ্টে যি ৰূপত বাংলাদেশত গা কৰি উঠিছে সেই চেণ্টিমেণ্ট মষিবোৰ কৰিবলৈ কি পদক্ষেপ ডক্টৰ ইউনিছে ল'ব বুলি আপোনালোকে ভাবে জনাওক আপোনালোকে মন্তব্য কৰক চা বাংলাদেশৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট কেৱল বাংলাদেশেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ